ला गाइस, যোৱাকালি লাইন আছিল এই পাৰ্কত, আজি লাইন আহি গ'ল। চাই লওক, যোৱাকালি মই দেখাইছিলোঁ ভুটীয়া পাৰ্ক, সেই ভুটীয়া পাৰ্কটোৱে এইটো পিছা, এইফালেও লাইট আছে, সিফালেও লাইট আছে। আজি তো মই এইটো পাৰ্কতে মই সন্ধিয়া ফুৰিব আহোঁ। যোৱাকালি হৈছে 8টামান বজাতে মই ফুৰিব আহিছিলোঁ, তো লাইন নাছিল। আজি চা লাইন আছে গাইজ, ঠিক আছে, মজা পাৰ্ক, ধুনীয়া পাৰ্ক, চাই লওক কি ধুনীয়া সেউজীয়া হৈ যায় খোৱা। কি মজা খাইছা, ঠিক আছে, তো চাই থাকক গাইজ মোৰ ভিডিঅ'বিলাক, ধুনীয়া ধুনীয়া ভিডিঅ'বিলাক ডালি থাকোঁ ডেইলিৰ, চাই থাকিব দেই।